নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মজিদ। বন্ধুসকল, পলকতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা, 15 আগষ্টৰ পূৰ্বে ৰেচন কাৰ্ড লাভ কৰা প্ৰতিগৰাকী মহিলাই লাভ কৰিব অৰুণোদয় আঁচনি। অৰুণোদয় আঁচনিক লৈ এই বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। অৰুণোদয় আঁচনিক লৈ ৰাজ্যত আহি গ'ল নতুন নিয়ম। অৰুণোদয় আঁচনি নোপোৱা সকলো মহিলাই লাভ কৰিব ৰেচন কাৰ্ড, আৰু অৰুণোদয় নোপোৱাকৈ কোনো লোক নাথাকিব ৰাজ্যত। ৰেচন কাৰ্ড থকা সকলো লোকে লাভ কৰিব অৰুণোদয় আঁচনি। যিসকলৰ ৰেচন কাৰ্ড নাই সকলোকে ৰেচন কাৰ্ড লোৱাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। 15 আগষ্টৰ পূৰ্বে ৰেচন কাৰ্ড থকা সকলো লোকে লাভ কৰিব অৰুণোদয় আঁচনি, আৰু লগতে লাখপতি বাইদেউৰ বাবেও ভাল খবৰ আহিছে। 15 আগষ্টৰ পূৰ্বে লাখপতি বাইদেউৰ আঁচনিৰ ধন লাভ কৰিব মহিলাসকলে। বেংকত প্ৰথম পৰ্যায়ত সোমাব 10,000 টকা। পলাশবাৰীত নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ ঘোষণা। পৰৱৰ্তী খবৰ, প্ৰচণ্ড গৰমৰ মাজতে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, আগন্তুক 24 ঘণ্টাত ৰাজ্যত আৰম্ভ হ'ব পাৰে ধুমুহা বৰষুণ, আৰু 29 এপ্ৰিললৈকে ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ সম্ভাৱনা আছে, এই কথা জনাইছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিলে বিশেষ নিৰ্দেশনা, প্ৰচণ্ড গৰমৰ মাজতে ৰাজ্যত পুনৰ প্ৰচণ্ড ধুমুহা বৰষুণৰ আশংকা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। অহা 29 এপ্ৰিললৈকে ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণ হোৱাৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ। এই সন্দৰ্ভত ৰাজ্যৰ কেইবাখনো জিলালৈ জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। এই সময়ছোৱাত প্ৰতি ঘণ্টাত 40-50 কিলোমিটাৰ পৰ্যন্ত বেগত ধুমুহা অহাৰ সম্ভাৱনা আছে। অসমৰ কোন জিলাত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে চাওঁ আহক। পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, কাছাৰ, কৰিমগঞ্জ, বাক্সা, তামোলপুৰ, হাইলাকান্দি আৰু কাৰ্বি আংলঙত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। এইকেইখন জিলাৰ উপৰিও ৰাজ্যৰ আন আন প্ৰান্ততো প্ৰচণ্ড ধুমুহা বৰষুণৰ সম্ভাৱনা আছে, এই কথা জনাইছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, গুৱাহাটীত পুনৰ ভয়ংকৰ ঘটনা, এইবাৰ গুৱাহাটী নিচামুক্তি কেন্দ্ৰত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ড্ৰাগছ সেৱন কৰাই 6ষ্ঠ শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ, লগতে আন বহু যুৱতী কিশোৰীক ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে। গুৱাহাটীৰ একাংশ নিচামুক্তি কেন্দ্ৰত ভয়ংকৰ ঘটনা সংঘটিত হৈ আহিছে। শেহতীয়াকৈ গুৱাহাটীৰ পিচ ৱেলনেছ ফাউণ্ডেশ্যনৰ কলা অধ্যায়ে বহুতকে চিন্তিত কৰি তুলিছে। নিচামুক্তি কেন্দ্ৰটোত কেইবাগৰাকীও যুৱতী কিশোৰীক ধৰ্ষণৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। অভিযোগ অনুসৰি ড্ৰাগছ সেৱন কৰা যুৱতী কিশোৰীক ধৰ্ষণ কৰি আহিছে কেন্দ্ৰটোৰ কৰ্মচাৰীয়ে। ইতিমধ্যে এগৰাকী কিশোৰীয়ে এই জঘন্য ঘটনাৰ বিষয়ে মুখ খুলিছে। ভুক্তভোগী 6ষ্ঠ শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে ধৰ্ষণৰ অভিযোগ উত্থাপন কৰিছে কৰ্মচাৰীৰ বিৰুদ্ধে, আৰু এনে অভিযোগ উঠাৰ পিছতে ভাৰ্গৱ গিৰি নামৰ কৰ্মচাৰীজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে। পক্সো আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে ভাৰ্গৱ গিৰি নামৰ কৰ্মচাৰীজনক। আজি আদালতত হাজিৰ কৰোৱা হ'ব অভিযুক্ত ভাৰ্গৱ গিৰিক। নিচামুক্তি কেন্দ্ৰটোৰ স্বত্বাধিকাৰী নিচিতাবস্যৰ বিৰুদ্ধে আছে বহু ভয়ংকৰ অভিযোগ। অভিযোগ অনুসৰি কেন্দ্ৰটোৰ ভিতৰতে ড্ৰাগছ লৈ অচেতন হৈ পৰি থাকে নিচিতাই, আৰু নিচিতাই নিচাসক্ত হৈ পৰা বমি চাফা কৰিবলৈ দিয়ে কেন্দ্ৰটোৰ যুৱতী কিশোৰীসকলক। কেৱল ইমানেই নহয়, বান্ধি বান্ধি যুৱতী কিশোৰীক মাৰধৰ কৰে কেন্দ্ৰটোৰ মালিক আৰু কৰ্মচাৰীয়ে, আৰু ইতিমধ্যে বৃহস্পতিবাৰে নিচামুক্তি কেন্দ্ৰটো চিল কৰি দিছে প্ৰশাসনে। পূৰ্বে বিতৰ্কিত নিচামুক্তি কেন্দ্ৰটোত মৃত্যু হৈছে বহু যুৱক যুৱতীৰ। নিচামুক্তি কেন্দ্ৰৰ স্বত্বাধিকাৰী নিচিতা বৈশ্যক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, আৰু লগতে ৰান্ধনি অশোক মিস্ত্ৰীকো গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে। পক্সো আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে নিচামুক্তি কেন্দ্ৰটোৰ 3জনকে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, পুনৰ দুৰ্ঘটনাত পতিত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। এইবাৰ হেলিকপ্টাৰত ভৰি পিছলি পৰিল পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, আৰু এই ঘটনাত সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে মুখ্যমন্ত্ৰীগৰাকী।
পুনৰ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ যাত্ৰাত অঘটন। এইবাৰ হেলিকপ্টাৰত পিছলি পৰিল নেত্ৰীগৰাকী। চিৰিয়েদি উঠি গৈ বহিবলৈ খোজতেই পৰি যায় পশ্চিমবংগৰ মুখ্যমন্ত্ৰী তথা তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জী। আৰু তাৰ পিছতে নিৰাপত্তাৰক্ষীয়ে ততাতৈয়াকৈ উদ্ধাৰ কৰে নেত্ৰীগৰাকীক। অৱশ্যে সামান্য আঘাত পোৱা নেত্ৰীগৰাকীয়ে পুনৰ আৰম্ভ কৰে যাত্ৰা। পৰৱৰ্তী খবৰ, ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীলৈ ভাল খবৰ। ৰাজ্যত নতুনকৈ পুনৰ 50,000 নিবনুৱাক চাকৰি দিবলৈ সাজু হৈছে হিমন্ত চৰকাৰ। আৰু চাকৰি প্ৰত্যাশীক সাজু হ'বলৈ আহ্বান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বশৰ্মাৰ। নতুনকৈ পুনৰ 50,000 চাকৰি দিবলৈ সাজু হৈছে হিমন্ত চৰকাৰ। আৰু 2,000 চাকৰি সম্পূৰ্ণ হ'লেই 1,00,000 ঘৰ চুবকৈ চাকৰি দিয়াৰ সংখ্যাই। তাৰ পিছত নতুনকৈ আৰু 50,000 চাকৰি মুকলি কৰিব অসম চৰকাৰে। চাকৰি প্ৰত্যাশীক সাজু হ'বলৈ আহ্বান জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বশৰ্মাই। জুলাই মাহত অনুষ্ঠিত হ'ব কেইবাটাও বিভাগৰ পৰীক্ষা। অসম আৰক্ষী নিযুক্তি পৰীক্ষা হ'ব জুলাই মাহত, আৰু লগতে তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাও অনুষ্ঠিত হ'ব জুলাই মাহত। আজিৰ দিনটোত এই ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বশৰ্মাই। পৰৱৰ্তী খবৰ, দেশত পুনৰ ভয়ংকৰ গুলীয়াগুলী। সন্ত্ৰাসজৰ্জৰ জম্মু কাশ্মীৰত পুনৰ নিৰাপত্তাৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত ভয়ংকৰ সংঘৰ্ষ। আৰু এই সংঘৰ্ষৰ সময়ছোৱাত ভাৰতীয় নিৰাপত্তাৰক্ষীয়ে গুলীয়াই হত্যা কৰিছে 2 সন্ত্ৰাসবাদীক। কেন্দ্ৰীয় শাসিত জম্মু কাশ্মীৰৰ বাৰমুল্লা জিলাৰ চপৰৰ নাওপুৰা অঞ্চলত শুকুৰবাৰে নিৰাপত্তা বাহিনীৰ সৈতে সন্ত্ৰাসবাদীৰ দলে সংঘৰ্ষত লিপ্ত হয়। আৰু উক্ত সংঘৰ্ষত 2 সন্ত্ৰাসবাদী নিহত হয়, লগতে 2 নিৰাপত্তাৰক্ষীও আহত হয়। নিহত হোৱা সন্ত্ৰাসবাদী দুজনৰ পৰিচয় এতিয়ালৈকে জানিব পৰা হোৱা নাই। উল্লেখযোগ্য যে নিৰাপত্তাৰক্ষী বাহিনীয়ে সন্ত্ৰাসবাদী কেইটাৰ পৰা অস্ত্ৰ শস্ত্ৰৰ লগতে বহু পৰিমাণৰ গোলা বাৰুদ জব্দ কৰে। জানিব পৰা মতে বৃহস্পতিবাৰে আৰক্ষী আৰু সেনাবাহিনী আৰু চি আৰ পি এফে উক্ত অঞ্চলটোত যৌথ অভিযান চলাইছিল। পৰৱৰ্তী খবৰ, ইজৰাইল পেলেষ্টাইন যুদ্ধৰ ডাঙৰ আপডেট। এইবাৰ আমেৰিকাৰ ৰাজপথত ইজৰাইলৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ। গাজাৰ সমৰ্থনত ওলাই আহিল হাজাৰ হাজাৰ শিক্ষাৰ্থী। আমেৰিকাৰ ৰাজপথত ইজৰাইলৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ। ইজৰাইলে কৰা আক্ৰমণৰ বিৰোধিতাৰে ৰাজপথত বৃহৎ সমদল। আমেৰিকাত বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে কঁপাই তুলিলে আকাশ বতাহ। পেলেষ্টাইনত যুদ্ধৰ পৰিৱৰ্তে শান্তি প্ৰতিষ্ঠাৰ দাবী প্ৰতিবাদকাৰীৰ। কেলিফৰ্ণিয়া হাৰ্ভাৰ্ড ৱাশ্বিংটন বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ। শিক্ষাৰ্থীৰ প্ৰতিবাদত অচল বিশ্ববিদ্যালয়ৰ পাঠদান। আৰু প্ৰতিবাদী বহু ছাত্ৰ ছাত্ৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। পৰৱৰ্তী খবৰ, কংগ্ৰেছক মুছলমানৰ ভোট লাগে কিন্তু মুছলমান প্ৰাৰ্থী নালাগে। মুছলিম লোকক টিকট নিদিয়াৰ বাবেই এইবাৰ ক্ষোভতে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিলে প্ৰাক্তন মন্ত্ৰী তথা এগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতাই। মুছলিম লোকক টিকট নিদিয়াৰ বাবেই এইবাৰ কংগ্ৰেছ দল ত্যাগ কৰিলে এগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতাই। মহাৰাষ্ট্ৰৰ কংগ্ৰেছ নেতা তথা প্ৰাক্তন মন্ত্ৰী আৰিফ নছিব খানৰ দল ত্যাগ। লোকসভা নিৰ্বাচনত ৰাজ্যখনত মুছলিম প্ৰাৰ্থীক টিকট নিদিয়াক লৈ ক্ষোভ প্ৰকাশ কৰিছে নেতাগৰাকীয়ে। কংগ্ৰেছক মুছলমানৰ ভোট লাগে কিন্তু মুছলমান প্ৰাৰ্থী নালাগে, এই মন্তব্য কৰে নেতাগৰাকীয়ে। দলৰ প্ৰতি ক্ষোভ ব্যক্ত কৰি ষ্টাৰ কেম্পেইনাৰ সমিতিৰ পৰা পদত্যাগ কৰে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে।